লাইলা মজনু হীৰ ৰাঞ্জা জংকী পানেইৰ অমৰ প্ৰেম কাহিনী বহুত শুনিলে। যুৱক যুৱতীৰ প্ৰেমক লৈ বহু কবিতা বহু গান লিখা হ'ল। এইবাৰ শুনক দুগৰাকী যুৱতীৰ অমৰ প্ৰেমৰ কাহিনী, বিবাহ আৰু আজীৱন একেলগে থকাৰ অংগীকাৰৰ কাহিনী। ধুবুৰীৰ গোলোকগঞ্জৰ এই প্ৰেম কাহিনী লাইলা মজনুৰ কাহিনীৰ দৰেই সংগ্ৰামৰ মাজেৰে আগবঢ়া এটা মিঠা প্ৰেমৰ কাহিনী। এই কাহিনী পিছে নাই কোনো নায়ক, প্ৰেমৰ দৃশ্যপটত দুয়োগৰাকীয়ে নায়িকা। গোলোকগঞ্জৰ এই নায়িকা দুগৰাকীৰ নাম গুলচেহৰা খাতুন আৰু আমিনা খাতুন। 12 বছৰীয়া প্ৰেমৰ সম্পৰ্কৰ সফল ৰূপ দি ধুবুৰীৰ আদালতত বিবাহ পাশত আবদ্ধ হ'ল এই দুগৰাকী নায়িকা। উচ্চতম ন্যায়ালয়ে 377 ধাৰা বাতিল কৰি সকলো নাগৰিককে নিজৰ সংগী বাছি লোৱাৰ স্বাধীনতা প্ৰদান কৰাৰ পাছতেই দৃঢ় আৰু আত্মবিশ্বাসী হৈ উঠিল গুলচেহৰা আৰু আমিনা খাতুন। মোটামুটি 2-3 বছৰ থেকে আমাৰ একসাথে মিলে মিলি কৰিছি আৰু একসাথে উদ্ভৱ সব কিছু কৰিছি। তারপরে যখন সুপ্রিম কোর্টের অর্ডার পেলাম যে না এরকম করিয়ে থাকা যাবে, ওই কারণে তো আমরা দুইজনে এগ্রিমেন্ট করছি আর কি কোর্টের মধ্যে। অভিভাবক সমাজে বাধা দিলে যদিও গুলচেহরার স্পষ্ট ঘোষণা সকলো বাধা অতিক্রম করে আজীবন একেলগে থাকিব তেওঁলোক দুইজনে একসাথে বাঁচার জন্য, যে যতদিন থাকবো আজীবন থাকলে আমি দুইজনে একলগের সাথে থাকবো। প্ৰেমৰ পৰিণতিত যোৱা দেওবাৰে দুয়ো পলাই গৈছিল ঘৰৰ পৰা। আমিনাৰ পিতৃয়ে ঘটনাৰ সন্দৰ্ভত থানাত গোচৰো দিছিল। পিছে প্ৰেমৰ বান্ধোনেৰে আজীৱন বান্ধ খোৱা মহিলাক ইতিমধ্যে স্বীকৃতি দিছে দেশৰ সৰ্বোচ্চ আদালতে। আদালতৰ বিবাহৰ প্ৰমাণ পত্ৰ দাখিলৰ পাছতেই আৰক্ষীয়ে দুয়োকে গুলচেহৰাৰ ঘৰত থৈ যায়। সম্প্ৰতি গুলচেহৰাৰ ঘৰত কোনোদিনে নঘটা ঘটনা প্ৰত্যক্ষ কৰিবলৈ উৎসুক জনতাৰ ভিৰ। মানুহৰ কথা আছে, কিন্তু আমাৰ মানুহবিলাকে কিবা কৰিম কৰিম বুলি ভাবিছে, কিন্তু এতিয়ালৈকে মানুহবিলাকে কোনো একগ্ৰত হোৱা নাই আৰু কোনো সিদ্ধান্তত উপনীত হ'ব পৰা নাই এতিয়ালৈকে। সাধাৰণ আমাৰ গাঁৱৰ মানুহে এইটো মানে ৰায়দান কৰিব নোৱাৰে। সমাজে মানি ল'ব খোজা নাই দুয়োৰে সম্পৰ্কক। সমাজৰ পৰা ভাবুকি আহিছে ঠিকেই, ভয়ত দিন কটাব লগা হৈছে, তথাপিও আজীৱন দুয়ো একেলগে থকাৰ অংগীকাৰত বদ্ধপৰিকৰ। তো সুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ আছে, অৰ্ডাৰ পাই আহে কাম কৰিছি। যদি অৰ্ডাৰ না থাকিলে এই কামটো আমাৰ হ'লেই নহয়, কেনেকে রাজন মানে লাগবে, মানে নয় লাগবে গার্জিয়ান কিবে, যেহেতু সুপ্রিম কোর্টের অর্ডার আছে গার্জিয়ান মানে নিছে। ধুবুরী জেলার ভিতরুয়া গাঁওর এই প্রেম কাহিনীয়ে আকৌ এবার বর্ণনা করেছে প্রেমর বাবে সকলো সম্ভব। গোলোকগঞ্জর পৰা শ্যামল রয়, নিউজ লাইভ।